নমস্কাৰ আপোনালোকৰ লগত লৈ আহিছোঁ এটা ধুনীয়া ৰেচিপি। আজি মই বনাইছোঁ নগা ষ্টাইলত গাহৰি। এয়া চাওকচোন কেনেকুৱা সোৱাদ লগা হয়। প্ৰথম কম সময়তে কুকাৰত বনাব মাংসখিনি প্ৰথমতে বইল কৰি লৈছোঁ আৰু এফালে শুকান জলকীয়া গৰম পানীত তিয়াই আৰু নহৰু আদাৰ লগত পেষ্ট বনাই ল'লোঁ। আৰু কুকাৰত বনাব মই কুকাৰ এটা লৈছোঁ। এতিয়া মাংসখিনি প্ৰথমতে বাকি দিছোঁ, কিন্তু বিনা অইলত বনাই। আৰু এয়া চাওক, এতিয়া মই প্ৰথমতে অকণমান দেৰি ভালকৈ ভাজি ল'ম আৰু লগতে পিঁয়াজ এটা কাটি দিছোঁ আৰু ধুনীয়াকৈ অকণমান দেৰি ভাজি ল'ম। এয়া চাওক, অকণ অকণ তেল বিৰিঙিছে, এনেকৈ অকণমান দেৰি ভালকৈ ভাজি ল'ম। এতিয়া নিমখ দিম, জোখনি হৈ দিব আৰু অকণমান দেৰি ভালকৈ মই ভাজি ল'ম। এতিয়া মই পেষ্ট বনাই লোৱা আদা নহৰু আৰু শুকান জলকীয়া পেষ্টটো এতিয়া মই মিক্স কৰি দিম। মেইন ইনগ্ৰিডিয়েণ্ট শুকান জলকীয়াটো আৰু নহৰু, শুকান জলকীয়াটো স্কিন নকৰাকৈ দিব। এনেকৈ অলপ দেৰি ভাজি ল'ম আৰু এতিয়া দিম খৰিচা। আৰু খৰিচাটো দিলে ভাল লাগে আৰু খৰিচাটো দিবই আপোনালোকে থাকিলে মানে। এতিয়া খৰিচাখিনিৰ লগত অকণমান আৰু অলপ ভাজি ল'ম ধুনীয়াকৈ। আৰু এতিয়া অকণমান মই কাশ্মীৰী লাল মিৰ্চ দিম কালাৰৰ বাবে, আৰু কালাৰটো দেখিবলৈ ধুনীয়া হয় মাংসখিনি। আৰু আমি হালধি ব্যৱহাৰ নকৰোঁ যিহেতু নগা ষ্টাইলত বনাম, সেইটো কাৰণে গাহৰি হালধি নিদিওঁ। এতিয়া অকণমান দেৰি ভালকৈ ভাজ খাবলৈ দিম। এতিয়া চাওক দেখিছেনে কিমান ধুনীয়া এটা গোন্ধ আহিছে, খৰিচাৰ গোন্ধ। আৰু এতিয়া উতলা গৰম পানী মিক্স কৰি দিম, জোখ অনুসৰি দিব। আৰু কুকাৰৰ এতিয়া মই কুকাৰৰ ঢাকনখন লগাই দিম আৰু চিটি পাঁচটামান মাৰিব দিম। আৰু বেছি দেৰি কৰিব নালাগে, আপোনালোকৰ গা মাংসখিনিৰ ওপৰত কথা, কুকাৰ চিটি মাৰ। আৰু মোৰ হৈ গ'ল ৰেডি। এয়া চাওক দেখিছেনে কিমান ধুনীয়া কালাৰ আহিছে আৰু লাগিছেনে লোভনীয়। আৰু আপোনালোকক উলিয়াই দেখাম, এয়া চাওক কি ধুনীয়া কালাৰ গোন্ধ। আৰু কম সময়তে এনেকৈ কুকাৰতে বনাই খাই চাব নগা ষ্টাইলৰ গাহৰি। অকণমান জ্বলা হয় খালি। এয়া চাওক শুকান জলকীয়া দিছোঁ যিহেতু, আৰু খাবলৈ খুবেই টেষ্টি। লাগিছেনে লোভনীয়? আৰু এনেকৈ বনাই খাই চাব নগা ষ্টাইলত কম সময়তে ইজি ইজি ৰেচিপি। আৰু কেনেকুৱা লাগে জনাব, আৰু আপোনালোকে এবাৰ বনাই খাই চাব। আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট, আৰু নতুন যদি আহিছে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিব। আৰু আজিলৈ আহিছোঁ, বাই বাই।